हेलो फ्रेंड्स की खबर आपनालोকৰ आशा কৰিছো আপোনালোক আটাই ভালে আছে কুশলে আছে হেপি আছে আৰু হেলদি আছে আৰু দেখিটো গম পাইছে মই পিঠা বনাই আছো তেল পিঠা আৰু বিহু বুলি একো এটা নবনালেও ইমান ভাল নালাগে যে সেইকাৰণে ভাবিলো দুটামান তেল পিঠাকে বনাও আৰু এই তেল পিঠাৰ বেটাৰটো মই আজি দিনৰ 12টা 12:30 মানতে ৰেডি কৰি ৰাখিছিলো আৰু এতিয়া ৰাতি 11টা বাজিছে মই ভাত পানী খাই আজৰি হৈছো হৈত পিঠা বনাব লৈছো আৰু মই ৰেচিপি শেয়াৰ কৰা নাই তেল পিঠাৰ কাৰণ সবে জানে তথাপিও যদি কোনোবাক লাগে এই ৰেচিপিটো তেতিয়া হলে মোক কমেন্ট বক্সত কমেন্ট কৰিব মই ৰেচিপিটো শেয়াৰ কৰি দিম কালি পিঠা পনা বনাই আজৰি হৈ হুতে মোৰ 1টা মান বাজিল আৰু আজি নেক্সট ডে মই আহিছো কিচেনলে কালি যে মই তেল পিঠা বনাইছিলো কিছুমানে তেল পিঠা কয় কিছুমানে বৰ পিঠা কয় এয়া সব কি ধুনীয়া বনিছে এটা মই দেখুৱাই আছো ৰব মানি কিনে ধুনীয়া আছে একদম কোমল বনাই থাকতে মানুহজনে 4টা 5টা মান গৰমে খালে ৰেচিপি লাগিলে আপোনালোকে ক'ব দেই কমেন্ট বক্সত মই ৰেচিপি শেয়াৰ কৰি দিম আৰু এপিনে বহুৱাইছো মই পনীৰ এতিয়া মই লাঞ্চৰ কাৰণে আহিছো লাঞ্চ বনাম আৰু লাঞ্চত মই আজি পনীৰ ৰেচিপি এটা দিম আৰু এই পনীৰ ৰেচিপিটো মোৰ কাৰণে ৰিকুৱেষ্ট আহিছে পনীৰ ৰেচিপি লাগে বুলি সেইকাৰণে মই আজি একদম ইয়াম্মি পনীৰ ৰেচিপি এটা দিম গতিকে ভিডিঅ'টো একদম স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তেনেহ'লে ব'লক জলদি ৰেচিপি ষ্টাৰ্ট কৰোঁ মই গেছটো অন কৰি ললোঁ লৈ ইয়াত এখন কেৰাহী বহাই দিলোঁ এতিয়া কেৰাহীখন গৰম হোৱাত মই ইয়াত অকণমান ৰিফাইন তেল দি দিম আৰু ৰিফাইন তেলখিনি গৰম হোৱাত ইয়াত মই দি দিম কাটি লোৱা পিয়াজ আদা আৰু নহৰু মই মিডিয়াম সাইজৰ দুটা পিয়াজ কাটি লৈছো আৰু কেইফুটামান নহৰু আৰু অকমান আদা এইখিনি মই এতিয়া ভাজি থাকিম যেতিয়ালৈকে পিয়াজৰ কেঁচা ভাৱটো নাইকিয়া হৈ নাযায় তেতিয়ালৈকে নহৰু আৰু পিয়াজৰ আৰু পিয়াজটো যেতিয়ালৈকে কোমল হৈ নাযায় তেতিয়ালৈকে মই এইখিনি ভাজি থাকিম আৰু অকমান দেৰি ভজাৰ পিছত পিয়াজৰ কেঁচা ভাৱটো নাইকিয়া হৈছে এতিয়া মই ইয়াত অকমান পানী দি দিছো পানী দি কিনে পুনৰ লৰাই দিম পানী দিলে মছলাটো অকমান সফট হ'ব সেইকাৰণে মই পানী দি দিছো পানী দি অকমান দেৰি মই আৰু ইয়াক সিজিবলৈ দিম এয়া ধুনীয়াকৈ সিজি গৈছে আৰু কোমল হৈ গৈছে এতিয়া মই এইখিনি ধুনীয়াকৈ বেলেগ এটা বাচনত ঠাণ্ডা হ'বলৈ উঠাই ৰাখিম আৰু সেই একেখন কেৰাহীতে মই 10টা মান কাজু দি দিছো কাজু কেইটা অকমান ফ্ৰাই কৰিছো আপোনালোকে পিয়াজখিনিৰ লগতো কাজু কেইটা দি দিব পাৰে আৰু কাজু কেইটাও মই উঠাই থৈ পিয়াজ আদা নহৰু আৰু কাজু একেলগে মই পেষ্ট বনাই লম আৰু আনপিনে মই কণী কেইটা বইল কৰি ৰাখিছিলো এতিয়া মই কণী কেইটাত এনেকে কাট লগাই দিম কণীৰ যেটো জুঙা অংশ আছে সেই জুঙা অংশটোত মই কাট লগাইছো নহলে উল্টা সাইডটোত লগালে কুহুমটো উলাই যাব পাৰে সেইকাৰণে আৰু কাটটো নিজৰ কথা আপোনালোকে যেনেকে ভাল পায় তেনেকে কাটটো লগাই লব কাটটো লগালে মছলাটো ভিতৰত সোমাই যায় অন্য একো কথা নাই মই এনে ধৰণে কাট লগাই লৈছো এতিয়া কেৰাহীখন বহাই দিলো জুইত আৰু কেৰাহীখন গৰম হোৱাত ইয়াত মই 2 টেবুল স্পুন ঘি দি দিছো আৰু ঘিখিনি গৰম হোৱাত মই ইয়াত গৰম মছলা দিছো গৰম মছলা মই বেলেগ দিয়া নাই লং ইলাইচি আৰু ডালচেনি অকমান থেতালি লৈ দিছো আৰু তেজপাত দুটা আৰু এচামুচ গোটা জিৰা দি দিছো দি অকমান লৰাই দিছো দি কিনে মই যিখিনি পেষ্ট বনাইছিলো এই পেষ্টখিনি এতিয়া দিম দি খুব ভালকে লৰাম কাৰণ যেহেতু ইয়াত কাজু আছে কাজুটো তেলত লাগি ধৰে সেইকাৰণে মই খুব ভালকে প্ৰথমতে লৰাই লম লৰাই যিখিনি আছিল পুনৰ মিক্সি বাটিটোত আটাইখিনি পেষ্ট মই ইয়াত দি দিছো দি ধুনীয়াকৈ লৰাম অকমান ঘনাই লৰাই থাকিব লাগিব নহলে পেষ্টটো তলত লাগি যাব পাৰে
আৰু এনেদৰে অলপ সময় লৰাই মই মিক্সি জাৰটোতে অকণমান পানী লৈ ইয়াত পানীখিনি দি দিছোঁ। পানীখিনি দি মই পুনৰ লৰাইছোঁ। এতিয়া অকণমান লৰাই চৰাই মছলাখিনি মই ঢাকি কিনে অলপ দেৰিৰ কাৰণে ৰাখি থৈ দিম। আৰু অলপ দেৰি পিছত এয়া লাহে লাহে তেল বিৰিঙিবলৈ ধৰিছে। পুনৰ লৰাম। লৰাই পুনৰ ঢাকনি লগাই থৈ দিম। এনেদৰে অকণমান ভাজিব লাগিব মছলাখিনি। যেতিয়া মছলাখিনিৰ পৰা ভালদৰে তেল বিৰিঙি ওলাব, এয়া দেখিছে মছলাখিনি কেঁচা কেঁচা ভাৱটো একেবাৰে নাইকিয়া হৈ গৈছে, তেল বিৰিঙি ওলাইছে। এতিয়া ইয়াত দি দিম মই 1 কাপ গাখীৰ। এয়া 1 কাপ গাখীৰ দি দিলোঁ। গাখীৰখিনি মই পুনৰ লৰাই দিম। দি ইয়াত মই দিছোঁ সোৱাদ অনুযায়ী নিমখ। পুনৰ লৰাই চৰাই কিছু দেৰিৰ কাৰণে মই ঢাকনি লগাই থৈ দিম। ধুনীয়াকৈ এটা উতল আহিবলৈ দিম। আৰু অলপ দেৰি এনেকৈ ঢাকন লগাই দিয়াৰ পিছত এয়া ধুনীয়াকৈ উতলিছে গ্ৰেভিটো। অকণমান লৰাই চৰাই দিছোঁ। অকণমান লৰাই চৰাই পুনৰ ঢাকনি লগাই দিম। গ্ৰেভিটো ভালকৈ সিজিবলৈ দিম। আৰু এয়া গ্ৰেভিটো অকণমান ডাঠ হৈ আহিছে, দেখিছে। এতিয়া মই অকণমান লৰাই চৰাই ইয়াত মই ফ্ৰেছ ক্ৰীম দি দিম। ফ্ৰেছ ক্ৰীমখিনি দিয়াৰ সময়ত গেছৰ ফ্লেমটো একেবাৰে ল' কৰি ৰাখিব। আৰু ক্ৰীমখিনি দিয়ে খুব ধুনীয়াকৈ লৰাব লাগিব, নহ'লে হয়তো ক্ৰীমখিনি ফাটি যাবও পাৰে। সেইকাৰণে অলপ দেৰি এনেকৈ লৰাই থাকিলে হ'ল। আৰু মোৰ পিঁয়াজটো অকণমান যে বেগুনীয়া কালাৰৰ থাকে, সেইকাৰণে কালাৰটো অকণমান বেগুনীয়া আহিছে। নহ'লে এনেই নৰ্মেল ৰঙা পিঁয়াজটো হ'লে খুব ধুনীয়া কালাৰ আহে। আৰু পুনৰ ঢাকি দিলোঁ। দি যেতিয়া গ্ৰেভিটো ধুনীয়াকৈ সিজি গৈছে, কেঁচা ভাৱ নাইকিয়া হৈছে, ডাঠ হৈ গৈছে ধুনীয়াকৈ গ্ৰেভিটো। আৰু ইয়াত মই এতিয়া কণীকেইটা দি দিছোঁ। কণীকেইটা দি বেছি দেৰি উতলাব নালাগে, কাৰণ কণীটো আমি বইল কৰিয়ে থৈছোঁ, যাতে মছলাখিনি ভিতৰত সোমাই যায়। সেইকাৰণে খুব বেছি 5-6 মিনিটৰ কাৰণে উতলিবলৈ দিম। আকৌ ধুনীয়াকৈ মছলাখিনিত কণীকেইটা দি পুনৰ ঢাকি দিম। দি 5-6 মিনিট উতলাবলৈ দিম। আৰু 5-6 মিনিট পিছত এয়া চাওক গ্ৰেভিটো আকৌ অকণমান ডাঠ হৈ গৈছে। আৰু অকণমান দেৰি লৰাই চৰাই লাষ্ট ইয়াত দি দিম মই কাছুৰি মেথি। অকণমান হাতেৰে ক্ৰাছ কৰি এয়া কাছুৰি মেথি দি দিলোঁ। আৰু কাছুৰি মেথিখিনি দি মই পুনৰ আটাইখিনি ধুনীয়াকৈ মিক্স হৈ যোৱাকৈ ভালকৈ লৰাই দিম। আৰু মই এনেকুৱা কনচিষ্টেঞ্চিত ৰাখি দিম। আৰু এয়া ৰেডি হৈ গ'ল মোৰ কণীৰ কোৰ্মা, এগ কোৰ্মা। এগ কোৰ্মা ডান। আৰু বেলেগ এটা বাচনত মই এনেদৰে ট্ৰেন্সফাৰ কৰি ল'লোঁ। ঝটপট হোৱা এটা ৰেচিপি, খাবলৈ খুব টেষ্টি হয়। প্লিজ এবাৰ ট্ৰাই কৰিব। কৰি জনালে ভাল পাম আৰু কেনেকুৱা পালে আপোনালোকে। এইটো ৰুটিৰ লগত, নানৰ লগত বা ভাতৰ লগত যিহৰ লগতে খাই খুব টেষ্টি হয়। আৰু আলহী আহিলে পটককৈ মাছ মাংস নাথাকিলেও এই গ্ৰেভিটো, কণীৰ এই গ্ৰেভিটো আপোনালোকে বনাই দিব পাৰে। আৰু লাষ্ট মই এই জলকীয়াৰে ইয়াত গাৰ্নিচিং কৰি দিছোঁ। আৰু আপোনালোকে যদি জলকীয়া খাই ভাল পায় তেতিয়াহ'লে গ্ৰেভিটো উতলি থাকোঁতে কেঁচা জলকীয়া দি দিব পাৰে।
তেনেহ'লে আজি ভিডিঅ'টোৰ ইমানতে সামৰণি মাৰো আপোনালোকৰ যদি ভিডিঅ'টো চাই অকমান হ'লেও ভাল লাগিছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব আৰু ওচৰতে থকা বেল বটনটো ক্লিক কৰি ৰাখিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে আৰু ফ্ৰেণ্ড ফেমিলিৰ মাজত শ্বেয়াৰ কৰিব লাইক কৰিব আজিলৈ আহোঁ বাই বাই